এই উদ্ভিদবিধৰ নাম হয়তো সকলোৱে জানেই। ইয়াক লাজকী বন বা লাজকী লতা বুলি কয়। বিশেষকৈ গাঁও অঞ্চলত বেছিকৈ দেখা যায় ন, টাউনতকৈ ৰাস্তাৰ কাষে কাষে খুব থাকে। চাবচোন কাঁইটীয়া ধৰণৰ এই বনজোপা, যিটো চুই দিলে নহয় পাতখিনি জাপ খাই আহে। কাঁইটীয়া ধৰণৰ গছজোপা নিশ্চয়কৈ আজিৰ পৰা যদি ক'ৰবাত দেখে পুলি এটা আনি ঘৰতে লগাই ল'ব। এতিয়া চাওক এই গছজোপাৰ ইমান গুণ আছে, তাৰে কেইটামান মই কৈ থওঁ। বিশেষকৈ পেচাবৰ যিকোনো সমস্যা নিৰাময় কৰে। যদি আপোনালোকৰ পাৰে প্ৰতি পেচাব কৰিব লাগি থাকে বা পেচাব জ্বলা পোৰাও কৰে, তেতিয়া নাড়ীৰ তলত এই পাত পিহি লেপ দিলে ভাল হয়। এতিয়া চাওক তাৰপিছত হ'ল তেজ হাগনি। তেজ হাগনি হ'লে বন্ধ কৰিবৰ কাৰণে ইয়াৰে অলপমান শিপা আপুনি পিহি লৈ তাৰপিছত দৈ লগত খালে ভাল পায়। চৰ্মৰোগ বা ছালৰ সংক্ৰমণৰ পৰা ৰক্ষা কৰে এই গছৰ পাত। এতিয়া এই পাতবিধ অলপমান এমুঠিমান পিহি অলপ দিন সেই অংশখিনিত লগালে য'ত চৰ্মৰোগ হৈছিলে তাত কেইদিনমান আপুনি লগালে ভাল ফলাফল পাব। টনচিল হ'লে এই পাত পিহি ডিঙিৰ য'ত টনচিল হয় নহয় তাত আপোনালোকে পেষ্ট হিচাপে লগালে আৰোগ্য লাভ কৰিব। গলখহা ৰোগত এই পাত পিহি লগালে আৰোগ্য লাভ কৰে। গল উখহা তাৰমানে বৃক্ক ৰোগ, সম্পূৰ্ণ গছজোপাৰ শিপাৰে সৈতে সিজাই মানে উঘালি ল'ব। সম্পূৰ্ণ গছজোপাই আচলতে লাগিব ইয়াত। তাৰপিছত এক গিলাচ পানীত ধৰক সিজালে তাৰপিছত সেই পানী আধা গিলাচ হোৱাকৈ ৰৈ যাব লাগিব। এনেকুৱাকৈ কেইজোপামান গছ যদি আপুনি সিজাই পেলাই পানীখিনি খাই খালী পেটতে, তেতিয়া যিকোনো আপোনাৰ বৃক্ক ৰোগ ভাল হয় বুলি কৈছে। ইয়াৰ বীজ শুকুৱাই যদি দৈনিক ৰাতি 3 গ্ৰামকৈ এগিলাচ গাখীৰৰ লগত খায় তেতিয়া শাৰীৰিক শক্তি বৃদ্ধি পায়। তাৰপিছত হ'ল যিকোনো ঘাত এই পাত পিহি লগালে আৰোগ্য পাব পাৰে।